নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম আৰু এই সময়ত আটাইতকৈ ভাল খবৰ ভাৰতীয় ক্ৰিকেট প্ৰেমীৰ বাবে যে ভাৰতীয় মহিলা ক্ৰিকেট টীমে পাকিস্তানৰ মহিলা ক্ৰিকেট টীমক মহিলা বিশ্বকাপৰ নিজৰ প্ৰথমখন মেটচতে পৰাস্ত কৰি পেলাই যিটো বিশ্বকাপৰ জয়যাত্ৰা সেইটো আৰম্ভ কৰিছে বিশ্বকাপটো আৰম্ভণি কৰিছে জয়ৰে সৈতে এইটো অতিকৈ ভাল খবৰ আৰু প্ৰথমতে দেখা গৈছিল যে ভাৰত প্ৰথমতে অলপমান মিডিল অৰ্ডাৰ কলাপছ হৈছিলে বেটিঙত অৱশ্যে স্মৃতি মান্ধানাই ভাল অৰ্ধশতক কৰিলে তিনিগৰাকীয়ে অৰ্ধশতক কৰা দেখা গ'ল প্ৰথম বেটিঙত স্মৃতি মানধানা পূজা ভাষ্ট্ৰাকাৰ আৰু স্নেহ ৰাণাই ভাল খেলিলে পঞ্চাছ ৰাণৰ অৰ্ধশতক কৰিলে পঞ্চাছ ৰাণ কৰি আৰু যদি আমি চাবলৈ যাওঁ বলাৰৰ কথা বলিঙৰ ক্ষেত্ৰতো ৰাজেশ্বৰী গাইকোৱাডে চাৰিটা উইকেট লৈ পেলাই বিধ্বংসী বলিং কৰা দেখা গ'ল ছ' পাকিস্তানৰ যিটো টীম সেইটোক এশ সাত ৰাণৰ বিগ মাৰ্জিনত হৰুৱালে আগতে দহবাৰ বিশ্বকাপত হৰুৱাইছিলে ভাৰতীয় টীমে পাকিস্তানৰ মহিলা টীমক আৰু এইবাৰ এইবাৰৰ সৈতে এঘাৰবাৰ হৈছে গতিকে এঘাৰবাৰ ইলেভেন জিৰ' হৈ আছে পাকিস্তানৰ লগত যিটো ৰেকৰ্ড বিশ্বকাপৰ ক্ষেত্ৰত কিন্তু এইটো ৰেকৰ্ড সদায় একে নাথাকে উদাহৰণস্বৰূপে আপোনালোকে পুৰুষৰ খেলৰ ক্ষেত্ৰতে যদি দেখিছিলে দুহেজাৰ একৈছ চনৰ বিশ্বকাপত হাৰিছিলে টি টুৱেণ্টি বিশ্বকাপত গতিকে তেনেকুৱা ধৰণৰ কথা হৈ যায় ৰেকৰ্ডটো ইমান গুৰুত্ব নিদিলে হয় সেইটো বাৰু একো নাই মেইন কথাটো হ'ল যে খেলটো ভাল কৰাৰ ওপৰত গুৰুত্ব দিব লাগে চ' ভাৰতীয় যিসকল বেটাৰ আছে আজি ভালেই খেলিলে প্ৰথম আৰম্ভণি ভালেই হ'ল অৱশ্যে আমি আৰু অলপ আশা কৰোঁ ইমানত হ'লে হয়তো বেলেগ টীমৰ লগত বিপদ হ'ব পাৰে যদিহে আজি পাকিস্তান প্ৰতিদ্বন্দ্বী নহয় ধৰক আপোনাৰ অষ্ট্ৰেলিয়া বা ইংলেণ্ড থাকিলেহেঁতেন সন্মুখত তেতিয়া দুশ পঞ্চল্লিছ ৰাণৰ টাৰ্গেটে কিন্তু কামত নিদিয়ে সেইটো জানি ল'লে ভাল তেতিয়া হয়তো দুশ নব্বৈ তিনিশ এনেকুৱা বা থ্ৰী হাণ্ড্ৰেড প্লাছ এনেকুৱা ধৰণৰ টাৰ্গেট লাগিব কাৰণ যিকেইটা অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ টীম সেইকেইটা বহুত বেছিয়ে শক্তিশালী হয় গতিকে আৰু সেইকেইটা টীমক যেতিয়া সৰুৱাব ভাৰতীয় টীমে তেতিয়া লাগিব যে ভাৰতীয় টীমে বিশ্বকাপ জিকিব পাৰিব বাকীবিলাক টীমকতো ভাৰতে লৈ ল'ব পাৰিব জিকিব পাৰিব কিন্তু যিদিনা বিশ্বকাপত অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডক সৰুৱাব পাৰিব আগলৈ যাব পাৰিব টুৰ্ণামেণ্টক সেইকেইটাক সৰুৱাই পেলাই তেতিয়া কিন্তু ভাৰতৰ জোৱাই নিশ্চিত বুলি ক'ম বিশেষকৈ অষ্ট্ৰেলিয়া টীমটো একদম আনবিটেবল টীম মহিলা ক্ৰিকেটৰ ক্ষেত্ৰত বিশেষকৈ অষ্ট্ৰেলিয়া ইংলেণ্ড একেটাই প্ৰবল দাবীদাৰ এইবাৰ বিশ্বকাপ জিকাৰ ক্ষেত্ৰত কিন্তু আমি আশা কৰিছোঁ ভাৰতে আজি যিটো প্ৰদৰ্শন কৰিলে বেট আৰু বলাৰ সৈতে সেইটো বাকীবিলাক খেলতো ভাৰতৰ থাকক পাৰিলে তিনিশ মানৰ টাৰ্গেট দিবলৈ চাওক সেইটো হ'লে ভাল হয় চ' অষ্ট্ৰেলিয়া বা ইংলেণ্ডৰ লগত খেলি যদি তিনিশমান টাৰ্গেট দি জিকিব পাৰে এনেকৈ বা তেওঁলোকক সোনকালে আউট কৰি যদি ভাৰতীয় টীমে জিকিব পাৰে তেতিয়াহে ভাৰতীয় টীমৰ ক্ষেত্ৰত মই ক'ম যে বহুত বেছি আশা কৰিব পাৰোঁ কিন্তু এতিয়া মই বহুত বেছিও আশা কৰা নাই মই ছেমি ফাইনেলকৈ থৈ থৈছোঁ ইণ্ডিয়ান টীমটো এইটো ছেমি ফাইনেললৈকে যাব তাৰ পাছত অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ লগত সন্মুখীন হ'ব তেতিয়া কি হ'ব চাবলগীয়া হ'ব আৰু এই নিউজিলেণ্ড আৰু এটা ডাঙৰ টীম তেওঁলোকৰ লগতো চাবলগীয়া হ'ব কি কৰে কাৰণ তেওঁলোকৰ হোম এডভানটেজ আছে তেওঁলোকৰ ঘৰতে হৈছে খেল নিউজিলেণ্ডত গতিকে নিউজিলেণ্ডৰ টীমটোৱে কি লগত কি কৰে চাবলগীয়া হ'ব কাৰণ ইয়াৰ আগত পাঁচখন মেটচৰ এটা এদিনীয়া চিৰিজ হৈ গৈছিলে ভাৰতীয় মহিলা আৰু নিউজিলেণ্ডৰ মহিলাৰ লগত তাত কিন্তু ভাৰতীয় টিমে বেয়াকৈ হাৰিছিলে চাৰি একত সেইটো ছিৰিজ হাৰিছিলে চাৰিখন জিকিছিলে নিউজিলেণ্ডে ভাৰতে কেৱল এখন জিকিবলৈ সক্ষম হৈছিলে চ' ভাৰতৰ ডাঙৰ টেষ্ট আহি আছে ইয়াৰ পাছৰখন যিখন খেল সেইখনো নিউজিলেণ্ডৰ লগতে আছে সেইখন খেলতো কি কৰে চাবলগীয়া হ'ব সেইখন খেলত যদি জিকে তেতিয়া ভাৰতৰ কাৰণে বহুত ডাঙৰ এডভানটেজ হৈ যাব আমি আশা কৰিছোঁ যে ভাৰতে টিম ভাৰতীয় টীমে সেই নিউজিলেণ্ডৰ লগত থকা খেলখনো নেক্সট জিকক আৰু সেইখনত জিকিলে ভাল হ'ব নিউজিলেণ্ড এনেও হাৰি গৈছে প্ৰথমখন মেচ অলপত হাৰিছিলে ৱেষ্ট ইণ্ডিজৰ মহিলা ক্ৰিকেট টীমৰ লগত ৱেষ্ট ইণ্ডিজৰ মহিলা টীমে সেইটো প্ৰবল পৰাক্ৰম দেখুৱালে শেষৰ অভাৰত হাৰিছে বহুত ক্ৰুচিয়েল আছিলে খেলখন গতিকে সেইটো ৱেষ্ট ইণ্ডিজৰ টীমটোৱে প্ৰবল পৰাক্ৰম দেখুৱাই তেওঁলোকক হুৰাব পাৰিলে এতিয়া ভাৰতৰ কথা এতিয়া পাৰে নে নোৱাৰে সেইটো আমি চাবলগীয়া হ'ব আমি অপেক্ষা কৰিম সেই খেলখনলৈ চ' আজি খেলখনত কোনে কিমান ৰাণ কৰিলে আৰু কেনেকুৱা প্ৰদৰ্শন আছিলে আমি চাওঁ আহোঁ ছ' ভাৰতীয় মহিলা টীমে টছত যিকি প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে যিটো সিদ্ধান্ত সঠিক সিদ্ধান্তই আছিল যিহেতু আগৰ পৰা কৈ অহা হৈছে যে তাত প্ৰথম বেটিঙৰ বেছি এডভানটেজ থাকে ভাৰতে প্ৰথম বেটিং কৰি পঞ্চাছ অভাৰত দুশ চৌৰাল্লিছ ৰাণ কৰা দেখা যায় স্মৃতি মান্ধানাই বাৱন্ন চেফালী বৰ্মা শূন্য ৰাণ এটা আউট হৈ যায় দীপ্তি শৰ্মা চল্লিছ মিথালী ৰাজে এটা অত্যন্ত বেয়া ইনিং খেলে ছয়ত্ৰিছটা বলত ন ৰাণহে কৰিবলৈ সক্ষম হয় এটা টেষ্ট ইনিং খেলে তেখেতে হৰমনপ্ৰীত কোৰাই চৈধ্যটা বলত পাঁচ ৰিচা ঘোষে পাঁচটা বলত এক এনেদৰে যদি চোৱা যায় মিডিল অৰ্ডাৰৰ অলপ ফেইলিয়াৰ দেখা গৈছিলে কিন্তু স্মৃতি মান্ধানা আৰু দীপ্তি শৰ্মাই অলপ ভালেই খেলিলে কিন্তু মাজত অলপ ইণ্ডিয়াৰ ইনিংটো ফচিছিলে অলপ বিপদত পৰিছিলে কিন্তু পাছলৈ আমি দেখিলোঁ যে লোৱাৰ যিটো মিডল অৰ্ডাৰ লোৱাৰ মিডল অৰ্ডাৰত স্নেহ ৰাণাই অৰ্ধ শতক কৰিলে আৰু লগতে পূজা ভাষ্ট্ৰাকাৰ বহুত ধুনীয়া ইনিং খেলিলে ঊনাষাঠিটা বলত সাতষষ্ঠি ৰাণৰ সেইটো ইনিঙৰ বলতে ভাৰতে ইমানখিনি ৰাণ কৰিব পাৰিলে বিশেষকৈ পূজা ভাষ্ট্ৰাকাৰ আৰু স্নেহ ৰাণাৰ মাজত যিটো পাৰ্টনাৰশ্বিপ হ'ল সেইটোৰ বলতেই ভাৰতে ইমান টাৰ্গেট দিবলৈ সক্ষম হ'ল আৰু ঝুলন গোস্বামীয়ে ছয় ৰান কৰে তিনিটা গ'লত আৰু ভাৰতৰ যদি ইনিংটো চায় তেতিয়া তিনিগৰাকীয়ে অৰ্ধশতক কৰা দেখা যায় স্মৃতি মান্ধানা স্নেহ ৰাণা আৰু পূজা ভাস্ট্ৰাকাৰে আজি অৰ্ধশতক কৰি বিশ্বকাপৰ আৰম্ভণি কৰে পাকিস্তানৰ ডায়েনাই এটা আনামে এটা দাৰে দুটা ফাটিমাই এটা আৰু নাছৰাই দুটা উইকেট দখল কৰে দুশ পঞ্চল্লিছ ৰাণৰ টাৰ্গেটৰ প্ৰত্যুত্তৰত পাকিস্তানৰ মহিলা টীমটো এশ সাতত্ৰিছ ৰাণতে অল উইকেট হৈ পৰে আমিনে ত্ৰিছ জাভেৰিয়াই এঘাৰ বিশ মাহে পোন্ধৰ চ' এনেদৰে যদি চাই ৰাণবিলাক ইমান নাই ত্ৰিছ ৰাণো কৰিব পৰা নাই ত্ৰিছ ৰাণতকৈ ওপৰত কৰিবই নোৱাৰিলে ছ' চৌব্বিছ ৰাণটো তাৰপাছত ৰাণ আছে চ' ৰাণ একেবাৰে কৰিব নোৱাৰিলে কাৰো এটাও অৰ্ধ শতকো নাই চ' এনেদৰে তেওঁলোক এশ সাতত্ৰিছ ৰান এটা অল উইকেট হৈ পৰিলে অৱশ্যে টেলিফোন নম্বৰ হোৱাগৈ নাই যদিও দুটা দুটা সংখ্যা ৰান কিছুমান হোৱা দেখা গ'ল আৰু ৰান কৰিব নোৱাৰাৰ আঁৰত আছে ভাৰতীয় বলাৰসকলৰ বলিং প্ৰদৰ্শন ভাৰতীয় বলাৰসকলৰ বলিং প্ৰদৰ্শনো যথেষ্ট উচ্চমানৰ হ'ল ঝুলন গোস্বামী ভাৰতৰ অভিজ্ঞতাসম্পন্ন পেষ্ট বলাৰ দুটা উইকেট দখল কৰিলে মেঘ নাই এটা ৰাজেশ চৌৰিয়ে চাৰিটা উইকেট দখল কৰিলে দীপ্তি শৰ্মাই এটা আৰু স্নেহ ৰাণাই দুটা উইকেট দখল কৰিলে আৰু অতি সুন্দৰ প্ৰদৰ্শনৰ বাবে পূজা ভাষ্টাকাৰক মেন অৱ দ্য মেট প্ৰদান কৰা হ'ল এইখন মেটচৰ বাবে পূজা ভাষ্টাকাৰে সাতষষ্ঠি ৰাণৰ অৱদান দিছিল চ' এয়া কেৱল মাত্ৰ আৰম্ভণি আগলৈ আৰু ডাঙৰ পৰীক্ষা আহি আছে ডাঙৰ টিমৰ লগত খেল আহি আছে আমি আশা কৰিম যে সেইবোৰতো ভাৰতে জিকিবলৈ সক্ষম হওক বিশ্বকাপটো আমাৰ জিকাৰে এটা সপোনটো থাকেই চ' সেইটো সপোন সম্পূৰ্ণ হ'লে ভাল লাগিব আগতে বহুতবাৰ ফাইনেল খেলিছে জিকিব পৰা নাই আমি আশা কৰিম যে এইবাৰ ফাইনেলো জিকক ছেমি ফাইনেলো জিকক তেনেদৰে আমি আশা কৰিম চ' আজিলৈ এই ভিডিঅ'টোত ইমানেই যদিহে ভিডিঅ'টো ভাল পালে এটা এটা লাইক দিব শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকৰ মোবাইলত খেতেং খেটেংগৈ গৈ থাকিব তেতিয়ালৈকে ধন্যবাদ